তোমাৰ মধুৰ স্মৃতিবোৰে ৰুদ্ধ কৰি তুলিছে এই উৰণীয়া মনটোক। ডেউকা ভঙা পক্ষীৰ দৰে মৰি শালীৰ নিস্তব্ধতা হৈ তুমি অবিহনে শূন্য হৈ পৰিছোঁ। জীৱন যুদ্ধৰ সেনানী হৈ ক্লান্ত হোৱাৰ পথত আজি মই দিশহাৰা কৰিব খুজিছে অমাৱস্যাৰ আকাশখনে। প্ৰবঞ্চনা কৰিছে আজি পূৰ্ণিমাৰ জোনাকীয়ে। আশাৰ চাকি গছিৰ শলিতা চুটি হৈ আহিছে। হৃদয়ৰ অন্তকোণ বিষাদেৰে ভৰিছে। মোৰ ইতিহাসৰ পৰা মচিব নোৱাৰো মই তোমাৰ নাম। তুমি বিনে কোনে গাইছিল জোনৰ দেশৰ গান? মোক নিচুকাবলৈ সিঁচিছিল কল্পনাৰ বীজ পৰীৰ দেশৰ সাধুকথা কৈ। কাৰ বুকুৰ উমে সপোন দেখিবলৈ মোক দিছিল প্ৰেৰণা? জীৱন বাস্তৱতাৰ অংকবোৰ শিকোৱাজন জানো তুমিয়ে নাছিলা? মোৰ পৰম আৰাধ্য চিৰ নমস্য পিতৃদেৱতা। বন্ধুত্বৰ মিঠা পৰশেৰে অনভিজ্ঞ মোৰ অন্তৰখন তুমিয়ে সিক্ত কৰিলা। জীৱনৰ এজাক বৰদৈ চিলাই আঁতৰাই নিলে তোমাক মোৰ কাষৰ পৰা। তুমি বিলীন হলা জুইৰ লেলিহান শিখাৰ মাজত। মই হৈ ৰলো মৌন, নয়ন মথাউৰি খহাই বাৰিষাৰ বান নমাই তোমাৰ চিতাৰ কাষত। তোমাৰ অবৰ্তমানে মোক কৰিছে স্তব্ধ, কিন্তু তোমাৰ তেজ হ'ব পাৰেনে শান্ত? মোৰ কলিজাৰ কুহতোচোন সেই তেজ প্ৰবাহমান। তেন্তে মই কিয় হ'ব খুজিছো ম্লান? মোৰ মানস পৃথিৱীত তোমাক পুনৰ জীয়াম, পুনৰ সাজু কৰিম উৰণীয়া মনটোক জীৱন দিগন্তৰ পক্ষী হৈ উৰি যাবলৈ।